ডাকঘৰৰ ভিতৰতে উদ্ধাৰ চকীদাৰৰ মৃতদেহ শৰীৰৰ কেইবাটাও স্থানত আঘাতৰ চিন কোনে হত্যা কৰিলে শিৱসাগৰৰ মুখ্য ডাকঘৰৰ নৈশ চকীদাৰক শিৱসাগৰৰ মুখ্য ডাকঘৰত পুৱাৰ ৰহস্যজনকভাৱে নৈশ চকীদাৰ বুদ্ধেশ্বৰ গগৈৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতেই সৃষ্টি হৈছে চাঞ্চল্যৰ ডাকঘৰৰ চৌহদৰ এটা কোঠাত উদ্ধাৰ হয় বুদ্ধেশ্বৰ গগৈৰ মৃতদেহ শিৱসাগৰৰ ভটিয়াপাৰ নিবাসী বুদ্ধেশ্বৰ গগৈৰ শৰীৰৰ কেইবাটাও স্থানত আঘাতৰ চিন তেজৰ চেকুৰা প্ৰত্যক্ষ কৰি এয়া এক হত্যাকাণ্ড বুলি সন্দেহ কৰিছে আৰক্ষী আৰু পৰিয়ালৰ লোকে প্ৰাথমিক আমাৰ যিটো প্ৰিলিমিনাৰীকৈ তাত আমি দেখা পাইছোঁ বডিত মানে মাৰ্কছ আছে ষ্টেবিং মাৰ্কছ আছে ত' এইটো আমি সন্দেহ কৰিছোঁ যে এইটো এটা মাৰ্ডাৰে হয় এইটো বডিত ষ্টেবিং মাৰ্কছ দেখা গৈছে কেইটা পাইছে দুটা ষ্টেবিং মাৰ্কছ আমি এতিয়ালৈকে ভিজিবল মাৰ্কছ দুটা পাইছোঁ চেষ্টতে পাইছোঁ গতিকে এইটো আমি সন্দেহ কৰিছোঁ এইটো কোনোবা দুৰ্বৃত্তই এইটো হেৰি কৰিছে তেখেতক বুকত দুটা মূৰত এটা আঘাতৰ চিন স্পষ্ট চুৰিকাঘাত কৰি হত্যাৰ সন্দেহ বুদ্ধেশ্বৰ গগৈ তেজ ওলাই থকা দেখিছোঁ মানে মাথাৰ পৰা বেকত তাৰপৰা জিভাখন ওলাই আছে বিশেষকৈ দেখিছোঁ আৰু বিশেষকৈ বেলেগকৈ দেখা নাই ইয়াৰ কোনোবাই প্ৰাণ ল'ব পাৰে নেকি তেনেতো আমাৰ সন্দেহ হৈছেহে মানে সেইটো সন্দেহজনক হয় 8:30 বজাত ভাত পানী খাই পিনে মোৰ ঘৰৰ পৰা ডিউটি কৰিবলৈ আহিছিলে সিমানে জানো তাৰপিছত ডিউটি কৰা অৱস্থাত আৰু ইয়াততো আহিবৰ কোনো প্ৰয়োজন নাই মোৰ দেখামতেতো ব্লাড শ্লাড ওলাই আছে মুখৰ দিগি ফেন ওলাই আছে নাকে দিগি ফেন ওলাই আছে তেজ ওলাই আছে ধৰক এতিয়া নোচোৱাকেতো ক'ব নোৱাৰি বিগত 6 বছৰ ধৰি শিৱসাগৰ ডাকঘৰত কৰ্মৰত হৈ আছিল বুদ্ধেশ্বৰ গগৈ কোনে কি কাৰণত হত্যা কৰিলে নৈশ চকীদাৰগৰাকীক তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত ইপিনে ডাকঘৰৰ কৰ্মচাৰীসকলেও ঘটনাৰ এক উচিত তদন্তৰ দাবী তুলিছে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ডাকঘৰৰ ভিতৰতে উদ্ধাৰ চকীদাৰৰ মৃতদেহ শৰীৰৰ কেইবাটাও স্থানত আঘাতৰ চিন কোনে হত্যা কৰিলে শিৱসাগৰৰ মুখ্য ডাকঘৰৰ নৈশ চকীদাৰক শিৱসাগৰৰ মুখ্য ডাকঘৰত পুৱাৰ ৰহস্যজনকভাৱে নৈশ চকীদাৰ বুদ্ধেশ্বৰ গগৈৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতেই সৃষ্টি হৈছে চাঞ্চল্যৰ ডাকঘৰৰ চৌহদৰ এটা কোঠাত উদ্ধাৰ হয় বুদ্ধেশ্বৰ গগৈৰ মৃতদেহ শিৱসাগৰৰ ভটিয়াপাৰ নিবাসী বুদ্ধেশ্বৰ গগৈৰ শৰীৰৰ কেইবাটাও স্থানত আঘাতৰ চিন তেজৰ চেকুৰা প্ৰত্যক্ষ কৰি এয়া এক হত্যাকাণ্ড বুলি সন্দেহ কৰিছে আৰক্ষী আৰু পৰিয়ালৰ লোকে প্ৰাথমিক আমাৰ যিটো প্ৰিলিমিনাৰীকৈ তাত আমি দেখা পাইছোঁ বডিত মানে মাৰ্কছ আছে ষ্টেবিং মাৰ্কছ আছে ত' এইটো আমি সন্দেহ কৰিছোঁ যে এইটো এটা মাৰ্ডাৰে হয় এইটো বডিত ষ্টেবিং মাৰ্কছ দেখা গৈছে কেইটা পাইছে দুটা ষ্টেবিং মাৰ্কছ আমি এতিয়ালৈকে ভিজিবল মাৰ্কছ দুটা পাইছোঁ চেষ্টতে পাইছোঁ গতিকে এইটো আমি সন্দেহ কৰিছোঁ এইটো কোনোবা দুৰ্বৃত্তই এইটো হেৰি কৰিছে তেখেতক বুকত দুটা মূৰত এটা আঘাতৰ চিন স্পষ্ট চুৰিকাঘাত কৰি হত্যাৰ সন্দেহ বুদ্ধেশ্বৰ গগৈ তেজ ওলাই থকা দেখিছোঁ মানে মাথাৰ পৰা বেকত তাৰপৰা জিভাখন ওলাই আছে বিশেষকৈ দেখিছোঁ আৰু বিশেষকৈ বেলেগকৈ দেখা নাই ইয়াৰ কোনোবাই প্ৰাণ ল'ব পাৰে নেকি তেনেতো আমাৰ সন্দেহ হৈছেহে মানে সেইটো সন্দেহজনক হয় 8:30 বজাত ভাত পানী খাই পিনে মোৰ ঘৰৰ পৰা ডিউটি কৰিবলৈ আহিছিলে সিমানে জানো তাৰপিছত ডিউটি কৰা অৱস্থাত আৰু ইয়াততো আহিবৰ কোনো প্ৰয়োজন নাই মোৰ দেখামতেতো ব্লাড শ্লাড ওলাই আছে মুখৰ দিগি ফেন ওলাই আছে নাকে দিগি ফেন ওলাই আছে তেজ ওলাই আছে ধৰক এতিয়া নোচোৱাকেতো ক'ব নোৱাৰি বিগত 6 বছৰ ধৰি শিৱসাগৰ ডাকঘৰত কৰ্মৰত হৈ আছিল বুদ্ধেশ্বৰ গগৈ কোনে কি কাৰণত হত্যা কৰিলে নৈশ চকীদাৰগৰাকীক তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত ইপিনে ডাকঘৰৰ কৰ্মচাৰীসকলেও ঘটনাৰ এক উচিত তদন্তৰ দাবী তুলিছে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট